লাখপতি বাইদেউসকলৰ এটা দুখৰ খবৰ আপোনালোকে যদি সেই ফৰ্মখন ফিল আপ কৰিছে দুদিনীয়া আগত ফৰ্মখন ফিলাপ আপ কৰি সেইটো বহুতেই জমা দিছে এতিয়া যি টকা পোৱা কথা আছিল সেই টকাখিনি আপোনালোকে নাপায় ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব শেষলৈকে যদি ভিডিঅ'টো আপোনালোকে নাচায় একো কথাই বুজি নাপাব গতিকে মই আপোনালোকক অনুৰোধ কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈ চালাহে বুজি পাব দেখা পাইছোঁ বাইদেউসকলে কিমান কষ্ট কৰিছে কিমান দৌৰা দৌৰি কৰিছে চৰকাৰে দিয়া সুবিধাখিনি তেওঁলোকে ল'বৰ বাবে তেওঁলোকে কিবা এটা ব্যৱসায় কৰিব ব্যৱসায়ত চৰকাৰে দিয়া টকাখিনি তেওঁলোকে সেই ব্যৱসায়ত খটুৱাব ঘৰখনৰ কিবা অভাৱ নাটন আছে অভাৱ নাটনবোৰ পূৰণ কৰিব তেওঁলোকে আশা কৰি আছে চৰকাৰে দিয়া টকাখিনিকে তাৰ কাৰণে তেওঁলোকে দিন ৰা কৰি ঘৰৰ আশাই তেওঁলোকে বাদ দিছে ঘৰৰ কাম বন বাদ দি তেওঁলোকে ফৰ্মবোৰ আনিছে নিখুঁতভাৱে ফৰ্মবোৰ ফিল আপ কৰিবৰ কাৰণে চেষ্টা কৰিছে তেওঁলোকে নিজে নোৱাৰে আন কাৰোবাক দিছে আৰু যাৰ যোনে বহুতো ঠাইত এনেকুৱা হৈছে যে যিজনে ফৰ্ম ফিল আপ কৰিছে তেওঁক টকা লৈছে বাইদেউসকলৰ পৰা টকা লৈ তেওঁ ফৰ্ম ফিলাপ কৰিছে বাইদেউসকলেও টকা দিছে যাহ টকা হ'লে পঞ্চাছ ষাঠি টকা দি দিওঁ কেৱল ফৰ্মখন ভালকৈ ফিল আপ কৰি দিয়ে যাতে ফৰ্মখন ৰিজেক্ট নহয় যাতে যি টকাখিনি আহিব লগা আছে সেই টকাখিনি যাতে মই পাওঁ চৰকাৰে যি সুবিধা দিছে সেই সুবিধাখিনি যাতে মই লাভ উঠাব পাৰোঁ তাৰ বাবে এতিয়া ইমানখিনি কষ্ট কৰাৰ পিছত আপোনালোকে যেতিয়া গম পাব যে না বোলে চৰকাৰে দিয়া পইচাখিনি আপোনালোকে নাপায় তেতিয়া আপোনালোকৰ মনটো কেনেকুৱা লাগিব নিশ্চয় বেয়া লাগিব খং উঠিব চৰকাৰক গালি পাৰিব যদি নহয় এইবোৰ লোভাচালি কিয় দিব লগা হৈছিল বুলিকে কিন্তু গালি পাৰ আগত এটা কথা শুনক মই কৈ আছোঁ আচলতে নাপায় কিহৰ কাৰণে আগতে কোৱা হৈছিল যে মহি মহিলাসকল কেৱল স্বাৱলম্বী মানে ঘৰতে পাকঘৰতে তেওঁলোকৰ এটাই কাম যে পাকঘৰত ভাত বনাব লাগে ধুনীয়াকৈ ঘৰৰ মানুহকেদি শুশ্ৰূষা কৰিব লাগে কিন্তু এতিয়া সকলো পুৰুষৰ দ্বাৰা মহিলাসকলৰ স্বাৱলম্বী হোৱাটো খুব দৰকাৰ কাৰণ এজনৰ মূৰতে এতিয়া টঙনিয়ালে সেই কেতিয়াও নহয় ঘৰখন কেতিয়াও নচালে কাৰণ বৰ্তমান পৰিস্থিতি যিমান বেয়া হৈছে পৰিস্থিতি কিমান বেয়া দিশত আহি আছে আগন্তুক সময়ত আৰু কিমান বেয়া হয় সেইটো হয়তো আমি কল্পনাও কৰিব নোৱাৰোঁ গতিকে এতিয়া বৰ্তমান সময়ত এজনৰ ইনকাম লৈ চালে নহ'ব ইনকাম সকলোৱে কৰিব লাগিব গতিকে চৰকাৰে তাৰ কাৰণে মহিলাসকলৰ ব্যৱসায় বাণিজ্য কৰিবৰ কাৰণে তেওঁলোকক এটা সুবিধা দিছে তেওঁলোকক এটা পইচা দিম বুলি কৈছে এতিয়া যি এই ফৰ্মখন যে ফিল আপ কৰিলে ফৰ্মখন ফিল আপ কৰোঁতে কিছুমান নিয়ম তাতে বান্ধি দিয়া আছিল অকল যে লাখ টকা সকলোকে দিয়ে ব'ট তেনেকুৱা নহয় এতিয়া যোৱাকালি হিমন্ত বিশ্ব শৰ্মা ছাৰ এটা মই বাইট পালোঁ বাইটত তেওঁ কৈছে যে আগতে যিধৰণে আছিল যে দুটা ল'ৰা ছোৱালীৰ ওপৰত থাকিলে কিছুমান সুবিধা তেওঁলোকে লাভ কৰিব নোৱাৰে দুটা ল'ৰা ছোৱালী থাকিব লাগিব তাৰ ওপৰত যদি সন্তান থাকে তেতিয়াহ'লে কিছুমান সুবিধাৰ পৰা মহিলাসকল বা পুৰুষসকল তেওঁলোক বঞ্চিত হয় পুৰুষসকলে বাৰু সুবিধা তেনেকৈ আঁচনি চাচনি নিদিয়ে বিশেষকৈ আঁচনিসমূহ অকল মহিলাসকলৰ কাৰণে আহে সেই মহিলাসকলে কিছুমান সুবিধাৰ পৰা বঞ্চিত হয় আৰু এতিয়া কালি হিমন্ত বিশ্ব শৰ্মা ছাৰ এটা বাইদেউত দেখা পালোঁ যে তেওঁ কৈছে যদি তিনিটা সন্তান আছে তিনিটা সন্তানৰ যদি ওপৰত আছে তেতিয়াহ'লে তিনিটা সন্তানৰ ওপৰত থাকিলে কিন্তু এই যি লাখ প্ৰতি বাইদেউৰ আঁচনিৰ কিন্তু সুবিধা তেওঁলোকে লাভ কৰিব নোৱাৰিব তাৰ আগত বহুত কিছুমান নিয়ম আছে যে ফৰ্মখন ক'লা পেনেৰে ফিলাপ কৰিব লাগে কিছুমানে ক'লা পেনেৰে ফিলাপ নীল নীলা দি ফিলাপ কৰি দিছে ফৰ্মখন ৱেটনাৰ পৰিব নোৱাৰে দাগ পৰিব নালাগিব বহুতো কিবা যদি সেইবোৰ কিবা খুটি নাতি লাগি যদি সেই ফৰ্মবোৰ ৰিজেক্ট হয় আপোনালোকে সেই টকাখিনি কোপ পোৱাৰ পৰা বঞ্চিত হ'ব যিখিনি টকা পাব লগা আছিল যিখিনি টকা চৰকাৰে আপোনালোকক দিয়াৰ কথা আছিল সেই টকাখিনি কিন্তু আপোনালোকক চৰকাৰে নিদিয়ে বুলি মোৰ অনুমান হৈছে হয়তো যদি পিছত তেওঁলোকে কথা হ'লে কিবা যদি বেলেগ কিবা কৰে সেইটো বেলেগ কথা পিছৰ পৰ্যায়লৈ কিন্তু বৰ্তমান যিখিনি কথা গম পাইছোঁ যোৱাকালি হিমন্ত বিশ্বমা ছাৰেও যিখিনি কথা কৈছে যে তিনিটা সন্তানৰ যদি ওপৰত থাকে তেতিয়া লাখপতি বাইদেউৰ এই টকা পইচা যি তেওঁলোকে দিম বুলি কৈছিলে সেই সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব গতিকে কাৰো বেয়া হোৱাটো বিচাৰ নাই সকলো ভাল হওক সকলোৱে যি চৰকাৰে যি সুবিধা দিছে সেই সুবিধাৰ সকলোৱে লাভ উঠাওক খুব সুন্দৰকৈ তেওঁলোকৰ পৰিয়ালটো চলাওক ঘৰখন খুব সুন্দৰকৈ চলাওক তেতিয়াহ'লে নিজৰ যি স্বামী তেওঁৰ স্বামীৰো কিছু প্ৰকাৰে সহায় হয় ইমানখিনি যেতিয়া মহিলাজনীৰো কিবা এটা ইনকাম থাকে তেওঁ যেতিয়া কিবা এটা ব্যৱসায় বাণিজ্য কামত তেওঁ যেতিয়া আগবাঢ়িব পাৰে তেতিয়াহ'লে ঘৰৰ যিজনে ইনকাম কৰি থাকে তেওঁৰো কিছু পৰিমাণে সুবিধা হৈ পৰে গতিকে সকলোৱে সুবিধাখিনি পাওক যদি আপোনালোকে খুব সুন্দৰকৈ নিখুতভাৱে যদি ফৰ্মবোৰ ফিল আপ কৰিছে আপোনালোকে যদি যিখিনি নিয়ম বান্ধি দিছিল লাখপতি বাইদেউৰ আঁচনিসমূহৰ সেই সুবিধা লাভ কৰিব যদি আপোনালোকে সেই নিয়মখিনি সুন্দৰকৈ যদি পালন কৰিছে সেই নিয়মখিনি যদি আপোনালোকে বাহিৰ হৈ যোৱা নাই তেতিয়াহ'লে নিশ্চয় আপোনালোকে টকা পাব যদি ক'ৰবাত আপোনালোকে সেই নিয়মখিনি পালন কৰা নাই যদি সেই নিয়মখিনি পালন কৰি আপোনালোকে ক'ৰবাত ভুল কৰিলে তেতিয়াহ'লে চাগৈ খুব সম্ভৱ আপোনালোকে যি টকা পোৱাৰ কথা আছে সেই টকাখিনি পোৱাৰ পৰা আপোনালোকে ক'ৰবাত বঞ্চিত হৈ পৰিব গতিকে সময়ত সকলোখিনি দেখা পোৱা যাব কি হয় কি নহয় লাখপতি বাইদেউৰ এই ঘটনাটো এতিয়া যিটো আঁচনি এই সকলোফালে জয় জয় মৰ্মৰ হৈ আছে গতিকে এটা খুব সুন্দৰ পদক্ষেপ লৈছে ভাল পদক্ষেপ গতিকে ভাল পদক্ষেপটো আমি স্বীকাৰ কৰিবই লাগিব ভাল বুলি ক'বই লাগিব গতিকে এনেকুৱা পদক্ষেপবোৰ লৈ থাকক ভাল ভাল কামবোৰ হৈ থাকক তাৰে কামনা কৰিছোঁ আৰু আপোনালোকে সকলোৱে যি সুবিধা পোৱাৰ কথা আছে সকলোৱে টকাসমূহ পাওক আৰু আপোনালোকে নিজৰ নিজৰ যি ব্যৱসায় বাণিজ্য য'তেই আপোনালোকে যিধৰণে আৰম্ভ কৰিম বুলি ভাবিছে কামবোৰ আপোনালোকে নিজে উপাৰ্জন কৰা এটা পথ মুকলি হওক আপোনালোকে কিবা এটা ব্যৱসায় বাণিজ্য আৰম্ভ কৰক তাৰে কামনা কৰিছোঁ আৰু আপোনালোকৰ মতামতবোৰ আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবৰ কাৰণে একেবাৰে নাপাহৰিব আপোনালোকে কিভাৱে ভাল হৈছে নে বেয়া হৈছে আপোনালোকৰ মতামতবোৰ আপোনালোকে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব আপোনালোকৰ মতামতৰ বাবে মই অপেক্ষা কৰিম আৰু তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ যোৱাৰ আগত সদায় কোৱাৰ দৰে আপোনালোকক পুনৰবাৰ কওঁ যে পুনৰ লগ পাম যদি প্ৰথমবাৰৰ কাৰণে আপোনালোকৰ মোৰ ভিডিঅ'সমূহ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে কাষত থকা ৱেল আইকোনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব ধন্যবাদ